মোৰ নাম হাবেচালি মোহাম্মদ হাবেচালি জুৰিয়া আজাম ডেকাতুলিৰ পৰা আহি আছো গাড়ীটো জুই লাগিছে এইটো ডাম্পাৰ ভৰাই দিছে গম নামি পেলাই চাইছোঁ জুই লাগিছে বহুত ৰাইজে সহায় কৰিছে নুমাব পৰা নাই একদম সম্পূৰ্ণ শেষ হৈ গ'ল নাই মোৰ ক্ষয় ক্ষতি মানে বস্তু বহুত আছে পলাশ টেষ্টাৰ মই লাইনমেন হয় লাইনমেনগিৰি কাম কৰোঁ শালপাৰাত অটোমেটিক জ্বলিছে মোৰ নাম হাবেচালি মোহাম্মদ হাবেচালি জুৰিয়া আজাম ডেকাতুলিৰ পৰা আহি আছো গাড়ীটো জুই লাগিছে এইটো ডাম্পাৰ ভৰাই দিছে গম নামি পেলাই চাইছোঁ জুই লাগিছে বহুত ৰাইজে সহায় কৰিছে নুমাব পৰা নাই নুমাব পৰা নাই একদম সম্পূৰ্ণ শেষ হৈ গ'ল নাই মোৰ ক্ষয় ক্ষতি মানে বস্তু বহুত আছে পলাশ টেষ্টাৰ মই লাইনমেন হয় লাইনমেনগিৰি কাম কৰোঁ শালপাৰাত অটোমেটিক জ্বলিছে মোৰ নাম হাবেচালি মোহাম্মদ হাবেচালি জুৰিয়া আজাম ডেকাতুলিৰ পৰা আহি আছো গাড়ীটো জুই লাগিছে এইটো ডাম্পাৰ ভৰাই দিছে গম নামি পেলাই চাইছোঁ জুই লাগিছে বহুত ৰাইজে সহায় কৰিছে নুমাব পৰা নাই নুমাব পৰা নাই একদম সম্পূৰ্ণ শেষ হৈ গ'ল নাই মোৰ ক্ষয় ক্ষতি মানে বস্তু বহুত আছে পলাশ টেষ্টাৰ মই লাইনমেন হয় লাইনমেনগিৰি কাম কৰোঁ শালপাৰাত অটোমেটিক জ্বলিছে মোৰ নাম হাবেচালি মোহাম্মদ হাবেচালি জুৰিয়া আজাম ডেকাতুলিৰ পৰা আহি আছো গাড়ীটো জুই লাগিছে এইটো ডাম্পাৰ ভৰাই দিছে গম নামি পেলাই চাইছোঁ জুই লাগিছে বহুত ৰাইজে সহায় কৰিছে নুমাব পৰা নাই নুমাব পৰা নাই একদম সম্পূৰ্ণ শেষ হৈ গ'ল নাই মোৰ ক্ষয় ক্ষতি মানে বস্তু বহুত আছে পলাশ টেষ্টাৰ মই লাইনমেন হয় লাইনমেনগিৰি কাম কৰোঁ শালপাৰাত অটোমেটিক জ্বলিছে মোৰ নাম হাবেচালি মোহাম্মদ হাবেচালি জুৰিয়া আজাম ডেকাতুলিৰ পৰা আহি আছো গাড়ীটো জুই লাগিছে এইটো ডাম্পাৰ ভৰাই দিছে গম নামি পেলাই চাইছোঁ জুই লাগিছে বহুত ৰাইজে সহায় কৰিছে নুমাব পৰা নাই নুমাব পৰা নাই একদম সম্পূৰ্ণ শেষ হৈ গ'ল নাই মোৰ ক্ষয় ক্ষতি মানে বস্তু বহুত আছে পলাশ টেষ্টাৰ মই লাইনমেন হয়